সকলোৰে হাতে হাতে থকা স্মার্টফোনটোৰ এটা বৰ বেয়া প্ৰভাৱ পৰিছে বিশেষকৈ উঠি অহা লৰা ছোৱালী সকলৰ ওপৰত যদি বিশেষকৈ কথা কোৱা যায় কিশোৰ কিশোৰী সকলৰ 15 বছৰীয়া জি সকল কিশোৰ কিশোৰী তেওঁলোকৰ জি সামগ্ৰিক বিকাশত বৰ বেয়াকৈ প্ৰভাৱ পেলাইছে স্মার্টফোনটোৱে আৰু এই কথা প্ৰমাণিত হৈছে এই উঠি অহা কিশোৰ কিশোৰী সকলৰ তেওঁলোকৰ অংক বা বিজ্ঞানৰ প্ৰতি বা পঠনৰ ৰিডিং স্কিলৰ জিবৰ তেওঁলোকৰ দক্ষতা জি ধৰণৰ তেওঁলোকৰ দক্ষতা আছিল হে ক্ৰমান্বয়ে স্মার্টফোনৰ প্ৰভাৱতে হে দক্ষতা কমি আহিছে ৰাহ পাইছে এক কথা একেবাৰে পূৰ্বতীয়াকৈ কবলৈ গলে অংকৰ ক্ষেত্ৰত বা বিজ্ঞানৰ ক্ষেত্ৰত পূৰ্বে এই 15 বছৰীয়া কিশোৰ কিশোৰীসকল যিমান সুকা আছিলে বা তেওঁলোকৰ ৰিডিং স্কিল যিমান ভাল আছিলে আজিৰ তাৰিখত হেয়া হৈ থকা নাই হয় বহুতে এই ধৰণে যুক্তিও দাঙি ধৰিব পাৰে যে কোভিড কালৰ ইয়াৰ এটা বিৰাট ডাঙৰ প্ৰভাৱ আছে হয় নোহোৱা নহয় কোভিড কালত য'ত স্কুলসমূহ বন্ধ আছিল বিদ্যালয়ত ছাত্ৰ ছাত্ৰী যোৱা নাছিল তেনে পৰিপ্ৰেক্ষিতত তেওঁলোক ঘৰতে আছিলে তেওঁলোকে হয়তো পোনপটীয়াকৈ শিক্ষকৰ সৈতে এটা যোগাযোগতো থাকিব পৰা নাছিল আৰু যদি আছিল তেওঁলোকে মোবাইল ফোনটো বা স্মাৰ্টফোনটোৰ জৰিয়তেই আছিল আৰু সেই যি তেওঁলোকৰ অভ্যাস হৈ পৰিল এক প্ৰকাৰ সেই অভ্যাসে ক'ৰবাত নহয় ক'ৰবাত এতিয়া এটা এনেকুৱা অভ্যাসত পৰিণত হ'ল যি এফালে এৰাবলৈও টান হৈছে আৰু আনহাতে যি পূৰ্বৰ যি গণিতৰ ক্ষেত্ৰত বা বিজ্ঞানৰ ক্ষেত্ৰত আৰু বিশেষকৈ ৰিডিং স্কিলছৰ ক্ষেত্ৰত যি দক্ষতা আছিল 15 বছৰীয়া সাধাৰণতে 15 বছৰীয়া ল'ৰা ছোৱালীসকলৰ সেই কিশোৰ কিশোৰীসকলৰ আজি ক্ৰমাগতভাৱে তেওঁলোকৰ এই স্কিলছ কমি আহিছে আৰু এই যিখিনি তথ্য বা এই যি এক ৰিপৰ্ট ইয়াৰ প্ৰকাশ কৰিছে OECD নামৰ সংগঠনটোৱে OECD পেৰিছৰ এটা সংগঠন এই সংগঠনটো হৈছে অৰ্গেনাইজেশ্যন ফৰ ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্ট OECD নামৰ এই সংগঠনটোৱে তেওঁলোকে প্ৰায় 2000 চনমানৰ পৰাই প্ৰতি 3 বছৰে বা এই এটা ক্ৰমাগতভাৱে তেওঁলোকে এটা ইভালুৱেশ্যন কৰি আহিছে বিশেষকৈ 15 বছৰীয়া বা উঠি অহা ল'ৰা ছোৱালী ক্ষেত্ৰত কিশোৰ কিশোৰীৰ ক্ষেত্ৰত তেওঁলোকে কিমান গুৰুত্ব দিছে অংক বা বিজ্ঞানক লৈ বা তেওঁলোকৰ স্কিলছ কেনেকুৱা সেইখিনি তেওঁলোকে অধ্যয়ন কৰি আহিছে আৰু এই ৰিপৰ্টতে পোৱা গৈছে কেতবোৰ বৰ উদ্বেগজনক তথ্য হয় বহু ঘৰত এনেকুৱা প্ৰায় এটা সমস্যা দেখা গৈছে যে মোবাইল ফোনটোৰ প্ৰতি যি এটা আসক্তি সেয়া এৰুৱাব পৰা নাই পিতৃ মাতৃয়ে হয়তো সন্মুখত পৰীক্ষা আছে বহু চেষ্টা দিছে পিতৃ মাতৃয়ে কিন্তু মোবাইলটো ক'ৰবাত নহয় ক'ৰবাত শিক্ষাৰ্থীয়ে হাতত লৈয়ে ফুৰিছে এটা বদ অভ্যাসত যেন পৰিণত হৈছে বদ অভ্যাস বুলি ক'লেও হয়তো ক'ৰবাত ভুল হ'ব কিয়নো হয় মোবাইলটোতেই গোটেই পৃথিৱীখন পোৱা এটা সুবিধাও আহি গৈছে কিন্তু ক'ৰবাত আন কিছু দিশ ইয়াৰে সৈতে যেন জড়িত হৈ পৰিছে আৰু এই সংগঠনটোৰ প্ৰতিবেদনত বা তেওঁলোকৰ তথ্যত এনেকুৱা কিছু উদ্বেগজনক খবৰেই ওলাইছে সংগঠনটোৱে একেবাৰে শেহতীয়া যি এছেছমেণ্ট কৰিছে গ্ল'বেল লাৰ্ণিং ষ্টেণ্ডাৰ্ডছৰ ইয়াৰ পৰিপ্ৰেক্ষিততে তেওঁলোকে কেইবাখনো দেশত এই গোটেই এছেছমেণ্ট তেওঁলোকে চলাইছিলে আৰু ইয়াত পোৱা গৈছে যে কোভিডকালীন যিচোৱা সময় সেইখিনি হয় ক'ৰবাত নহয় ক'ৰবাত জগৰীয়া কিন্তু সম্পূৰ্ণৰূপে সেয়া জগৰীয়া নহয় এই যি অংক বা বিজ্ঞানৰ বা ৰিডিং স্কিলছৰ যি হ্ৰাস হৈছে ক্ৰমবৰ্ধিত এই যি এটা ট্ৰেণ্ড দেখা গৈছে এইখিনি কথা এই প্ৰতিবেদনত পৰিস্ফুট হৈছে 2000 চনৰ পিছত প্ৰতি 3 বছৰৰ মূৰে মূৰে তেওঁলোকে এই এটা সমীক্ষা কৰি গৈছে 2 ঘণ্টাৰ এটা পৰীক্ষা পাতিছিলে তেওঁলোকে আৰু এই পৰীক্ষাটোত বহিছিল প্ৰায় 7 লাখমান কিশোৰ কিশোৰী OECDৰ 38খন সদস্য ৰাষ্ট্ৰৰ কিশোৰ কিশোৰীয়ে এই পৰীক্ষাত বহিছিল ইয়াৰ সমান্তৰালকৈ যি সদস্য 44খনকৈ সদস্য ৰাষ্ট্ৰ নহয় তেওঁলোক সেই দেশকেইখনৰ ল'ৰা ছোৱালীয়েও এই পৰীক্ষাটোত বহিছিল আৰু এই 38খন যি সদস্য ৰাষ্ট্ৰ ইয়াৰে অধিকাংশই আচলতে উন্নত দেশ আৰু যেতিয়া তুলনা এটা কৰা হৈছিলে যোৱা 2018 চনৰ ৰিপৰ্টৰ সৈতে এইবেলিৰ ৰিপৰ্টৰ 10 পইণ্ট প্ৰায় হ্ৰাস হৈছে এইসকল কিশোৰ কিশোৰী ছাত্ৰ ছাত্ৰীৰ পাৰফৰ্মেঞ্চত আৰু এই 10 পইণ্ট কেৱল ৰিডিং স্কিলছৰ ক্ষেত্ৰত আনহাতে যদি অংকৰ কথা কোৱা যায় গণিতৰ কথা যদি কোৱা যায় তেনেহ'লে গড়ে প্ৰায় 15 পইণ্টকৈ পৰিছে যি বহু বিশেষজ্ঞৰ মতে কিছু চিন্তনীয় ফিগাৰ যিকেইখন দেশত এই সমীক্ষাটো কৰা হৈছিলে বা এই পৰীক্ষাটো পতা হৈছিলে 2 ঘণ্টীয়া পৰীক্ষা এটা ইয়াৰে আধাতকৈও বেছি সংখ্যক দেশতে এই চিন্তনীয় ছবিখন পোহৰলৈ আহিছে আৰু ইয়াৰে অন্যতম দেশকেইখনৰ যদি আমি কথা কওঁ জাৰ্মানী আইচলেণ্ড নেডাৰলেণ্ডছ নৰৱে পোলেণ্ড এইকেইখন দেশত যি অংকৰ ক্ষেত্ৰৰ যি স্ক'ৰ সেয়া খুব বেয়াকৈ হ্ৰাস পাইছে OECD নামৰ এই সংগঠনটোৰ যিগৰাকী সঞ্চালক
director of education Andrea Skilcher teo hodori korise ei dhorone bikhoy tu ei dhorone byakha korise ji kekhon dekhot ba ji khini chatra chatri khetrot result falafol beya hua boli koa hoise ba tulonamulok bhabe ba ha kora dhorone falafol hua nai he odhikangkho kihur kihuri ke dekha goise je teoluke mobile phone or odhik byabohar korise অর্থাৎ ইয়ার করবাত নহয় করবাত এই সামগ্রিক যে ছবিখনৰ অন্যতম এটা কারণ হৈ পৰিছে যে মোবাইল ফোনৰ অত্যাধিক ব্যৱহাৰে এই ছাত্ৰ-ছাত্ৰীসকলৰ পারফৰমেন্সত খুব বেয়াকৈ প্ৰভাৱ পেলাইছে হয় ইয়াত বহু সিঙ্গাপুৰৰ দৰে বহু কেইখন দেখৰ ছাত্ৰ-ছাত্ৰীয়ে খুব ভাল পারফৰমেন্সও দেখুৱাবলৈ সক্ষম হৈছে কিন্তু সামগ্ৰিক ৰূপে যদি ছবিখন চোৱা যায় হেয়া কিন্তু খুব উদ্বেগজনক আসলতে জিহাৰ কথা সকলোৰে মুখে মুখে শুনা যায় যে মোবাইল ফোনটো এটা সময়ত কেনেকুৱা এটা বেয়া প্ৰভাৱ পেলাব পাৰে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত বা ইয়াৰ কেনেকুৱা নেতিবাচক প্ৰভাৱ এটা থাকিব পাৰে এই মোবাইল ফোনৰ আসক্তিৰ পৰিপ্ৰেক্ষিতত তেনেকুৱা কিছু কথা মুখে মুখে চলি থকা কথাকেই যেন এই ৰিপৰ্টটোৱে OECD নামৰ এই সংগঠনটোৰ এই ৰিপৰ্টে এই প্ৰতিবেদনে প্ৰকাশ কৰিছে আৰু ছবিখন স্পষ্ট কৰি দেখুৱাইছে আপুনি কিভাৱে এই সম্পৰ্কে কমেন্ট কৰি নিশ্চয় জনাবা